ওম নমঃ শিবায়। নমস্কাৰ বন্ধুসকল, কল্পনা এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মকৰ ৰাশিৰ জাতক জাতিকাসকলে ছেপ্টেম্বৰ মাহটো কেতিয়া পাৰ হ'ব? প্ৰেম, বৈবাহিক জীৱন, কেৰিয়াৰ, স্বাস্থ্য, আপোনালোকৰ চাকৰিয়ে হওক, বৈবাহিক জীৱন, সকলোখিনি তথ্য জানিব পাৰিব। কিন্তু কিছুমান ক্ষেত্ৰত আপোনালোকে অলপ সতৰ্ক হৈ থাকিব লাগিব। ছেপ্টেম্বৰ মাহটো মকৰ ৰাশিৰ লোকসকলৰ বাবে কিছু উত্থান পতন হ'বলৈ গৈ আছে। এই মাহটোত আপোনালোকে বহুত সময়ত আপোনালোকৰ সন্মুখত এনে পৰিস্থিতিৰ সৃষ্টি হ'ব যে আপুনি সিদ্ধান্তবোৰ লোৱাৰ ক্ষেত্ৰত আপোনালোকৰ কিছুমান কনফিউজন আহি যাব পাৰে। আপোনালোকে কিছুমান সিদ্ধান্ত লওঁতে আপোনালোকৰ খেলি মেলিৰ দৰে এটা পৰিৱেশৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে। গতিকে এনে পৰিস্থিতিত ধৈৰ্য বজাই ৰাখিব লাগিব। বিশেষকৈ ছেপ্টেম্বৰ মাহৰ প্ৰথম ভাগখিনিত বা প্ৰথম 10 দিনৰ এই সময়খিনিত বিশেষকৈ আপোনালোকৰ খং আৰু আৱেগ নিয়ন্ত্ৰণ কৰিব লাগিব বুলি কৈছে, বা নিয়ন্ত্ৰণ কৰা অতিকৈ প্ৰয়োজনীয় বুলি কৈছে। খং ৰাগত বা আৱেগত যিকোনো সিদ্ধান্ত ল'ব নালাগে। গতিকে এই দিশৰ প্ৰতি আপোনালোকে ধ্যান দিব লাগিব। ঘৰৰ বাহিৰৰ উভয় আপুনি নিজৰ ইচ্ছা অনুসৰণ কৰাটো এৰাই চলিব লাগে, নহ'লে আপুনি নিজৰ পৰা বিশেষকৈ আঁতৰি যাব পাৰে। গতিকে ধ্যান ৰাখিব। ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহৰ এই সময়খিনি কৈছে যে নিয়োজিত লোকসকলে হঠাতে তেওঁলোকৰ ডাঙৰ কামত বা কিবা এটা কামৰ ডাঙৰ পৰিৱৰ্তন দেখা পাব পাৰে। এই সময়ছোৱাত আপুনি আনক সমালোচনা কৰাৰ পৰিৱৰ্তে সম্পূৰ্ণ নিজৰ কামত মনোনিৱেশ কৰক বুলি কৈছে। আনক সমালোচনা কৰিবলৈ গৈ নিজৰে লোকচান হ'ব পাৰে, নিজৰে ক্ষতি কৰি ল'ব পাৰে। গতিকে নিজৰ কৰ্মৰ ক্ষেত্ৰত এই মাহটোত ফকাছ দিয়ক বুলি কৈছে। আৰু কৈছে যে আপোনালোকৰ সমাজসেৱা বা ৰাজনীতিৰ লগত জড়িত লোকসকলে মাহৰ মাজভাগত কিবা এটা সন্মান বা পদবী দিয়া হ'ব পাৰে। এই সময়ছোৱাত আপোনালোকৰ জনপ্ৰিয়তাৰ বৃদ্ধি পাব। ব্যৱসায়ীসকলৰ বাবে এই মাহত লাভৰ যোগ দেখা পোৱা গৈছে। লাভ অৰ্জন আৰু ব্যৱসায় সম্প্ৰসাৰণৰ বাবে ডাঙৰ সুযোগ লাভ কৰিব বুলি কৈছে। ব্যৱসায়িক দৃষ্টিকোণৰ পৰা মাহটোৰ দ্বিতীয় সপ্তাহৰ এই সময়খিনিত আপোনালোকৰ বাবে অতি শুভ হ'বলৈ গৈছে। এই সময়ছোৱাত এজন প্ৰভাৱশালী ব্যক্তিৰ সৈতে আপোনালোকৰ আবদ্ধ কামে গতি লাভ কৰিব। মাহৰ দ্বিতীয় ভাগত আপুনি কেৰিয়াৰ আৰু ব্যৱসায়ত অলপ ব্যস্ত হ'ব, যাৰ বাবে আপুনি ঘৰ পৰিয়ালৰ প্ৰতি কম গুৰুত্ব দিব পাৰিব বুলি কৈছে। কষ্ট কৰিব লাগিব, এই মাহত নিশ্চয়কৈ সফল হ'ব। সম্পৰ্কৰ দৃষ্টিকোণৰ পৰা এই মাহটো আপোনালোকৰ মিশ্ৰিত হ'ব বুলি কৈছে। এই মাহত আপোনালোকে আপোনজনৰ লগত কৈছে যে হঠাৎ কেতিয়াবা আপোনালোকৰ কাজিয়া বা মতানৈক্য হ'ব পাৰে, আৰু কৈছে যে কেতিয়াবা আপোনালোকৰ পৰিয়ালৰ লোকে আপোনালোকৰ ওপৰত সম্পূৰ্ণ মৰমৰ বৰষুণ দিয়া দেখা পোৱা যাব। অৰ্থাৎ কেতিয়াবা আপোনালোকৰ সৰু সৰু কথা বতৰাক লৈ কাজিয়া পেচাল বা সংঘাতৰ সৃষ্টি হ'ব পাৰে। গতিকে সকলো ক্ষেত্ৰতে ধ্যান দিব লাগিব। প্ৰেমৰ সম্পৰ্ক স্বাভাৱিক হৈ থাকিব। আপোনালোকৰ বৈবাহিক জীৱন উন্নত কৰিবলৈ আপুনি আপোনালোকৰ ব্যস্ত জীৱনৰ পৰা কিছু সময় আপোনালোকৰ জীৱনসংগীৰ বাবে উলিয়াব লাগিব বুলি কৈছে। মকৰ ৰাশিৰ লোকসকলৰ বাবে ছেপ্টেম্বৰ মাহৰ প্ৰথম ভাগত বিশেষকৈ নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে বিশেষকৈ গুৰুত্ব দিব লাগিব। নিজৰ শৰীৰটো সুস্থ কৰি ৰাখিবৰ বাবে গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। আৰু এনে পৰিস্থিতিত এই সময়ছোৱাত নিজৰ দৈনন্দিন কাম কাজ আৰু খোৱা বোৱাৰ প্ৰতি খাদ্যভ্যাস আপোনালোকে শুদ্ধ কৰি ৰাখক বুলি কৈছে। নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলে এই মাহত বিশেষকৈ যথেষ্ট ব্যস্ত হৈ থাকিব। পাৰিবাৰিক আৰু ব্যক্তিগত কামৰ আপোনালোকৰ অতিৰিক্ততা আপোনালোকক ভাগৰুৱা কৰি তুলিব, কিন্তু ইয়াৰ দ্বাৰা আপোনালোকৰ অনুকূল ফলো পাব বুলি কৈছে। অৰ্থাৎ কৈছে যে পাৰিবাৰিক দায়িত্ব আপোনালোকৰ বৃদ্ধি পাব, ঘৰখনত আপোনালোকৰ দায়িত্ব বৃদ্ধি পাব, কাম কাজবোৰ বৃদ্ধি পাব, ব্যক্তিগত কামৰ অতিৰিক্ততাই বা নিজৰ ব্যক্তিগত বা পাৰ্চনেল কিছুমান কামৰ বাবে আপোনালোকক বহুত বেছি ভাগৰুৱা কৰি তুলিব পাৰে বুলি কৈছে। আৰু ভাগৰুৱা কৰিলেও কিন্তু ইয়াৰ দ্বাৰা আপোনালোকৰ অনুকূল ফলো পাব, ভাল কিছুমান কামো আপোনালোকৰ হৈ উঠিব। যিকোনো স্থবিৰ হৈ পৰা আয় উৎসৱ আপোনালোকৰ পুনৰ আৰম্ভ হ'বলৈও সক্ষম হ'ব বুলি কৈছে, বা হ'ব পাৰে। ক'ৰবাত যদি টকা পইচাৰ যদি আপোনালোকৰ ইনকাম চইচৰ এটা ৰাস্তা আছিল, বন্ধ হৈ আছিল কিবা এটা ভুলৰ বাবে বা কিছুমান অসুবিধাৰ বাবে, সেই কামখিনি বিশেষকৈ কৰিব পাৰিব, যাৰ বাবে আপোনালোকে আৰ্থিকভাৱে স্বাৱলম্বী হ'ব বা আৰ্থিকভাৱে ষ্ট্ৰং হ'ব বুলি কৈছে। আৰু কৈছে যে ছাত্ৰ ছাত্ৰীসকলে এই সময়খিনিত ধৈৰ্য বজাই ৰাখিব লাগে, আনৰ কামত হস্তক্ষেপ কৰিব নালাগে বুলি কৈছে। প্ৰভাৱশালী ব্যক্তিৰ সৈতে যোগাযোগ ৰাখি আপুনি বহুতো নতুন তথ্য লাভ কৰিব। ৰাজনীতিৰ প্ৰতি আগ্ৰহী লোকৰ বিশেষকৈ ক্লায়েণ্ট চাকল বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত মনোনিৱেশ কৰি থাকিব লাগিব বুলি কৈছে। পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰোঁ, নিশ্চয়কৈ ভাল হ'ব। যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে বিশেষকৈ আপোনালোকৰ পক্ষটো হ'ব পাৰে। আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰক, যিমান পাৰে কষ্ট কৰক, হাৰ্ডৱৰ্কিং কৰক, নিশ্চয়কৈ সফল হ'ব। ধ্যান ৰাখক কিছুমান ক্ষেত্ৰত পাৰস্পৰিক সম্পৰ্কত সমন্বয় বজাই ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। কৈ আপোনালোকক সহায় কৰিব, কিন্তু তাৰ বাবে আপোনালোকে কৰ্মমুখী হৈ থকাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি কৈছে। ধনৰ ঋণৰ লেনদেন একেবাৰে নকৰিব এই মাহত, বিশেষকৈ সাৱধান নকৰিলেও, নহ'লে আপোনালোকৰ ধন আৱদ্ধ হৈ পৰিব পাৰে, কিবা কাৰণত কামত ব্যাঘাত জন্মিব পাৰে। গতিকে লেনদেন কৰাৰ ক্ষেত্ৰত, টকা পইচা লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধান হওক বুলি কৈছে।
কোনোবা ব্যক্তি টকা পয়সা বিচাৰিলেও তৎক্ষণাত দি দিলে আপোনালোকক কিন্তু সেই টকা পয়সা ঘূৰাই পোৱাৰ ক্ষেত্ৰত অসুবিধা হ'ব পাৰে বা আপোনালোকৰ মনো নাযাব পাৰে যে তেওঁলোকক বিচাৰিব। গতিকে কিছুমান ক্ষেত্ৰত অলপ লেনদেনৰ ক্ষেত্ৰত অলপ সাৱধান হওক বুলি কৈছে। আৰু এই সময়খিনিত কিবা এটা কাৰণত কামত ব্ৰেকআট জনিব পাৰে। ছাত্ৰ ছাত্ৰীসকলে ছ'চিয়েল মিডিয়া আৰু অহাৰ কথাৰ লগত জড়িত হৈ পঢ়া শুনা আৰু কেৰিয়াৰৰ লগত আপোচ কৰিব নালাগে, নিজৰ ষ্টাডিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে বুলি কৈছে। ব্যৱসায়ত কৈছে যে এই মাহৰ সময়খিনিত কৈছে যে প্ৰতিযোগিতামূলক পৰিস্থিতিৰ সৃষ্টি হ'ব, কিন্তু পৰিস্থিতিভাৱে কাম কৰিলে ভাল ফলাফল পাব। বিদেশৰ সৈতে জড়িত ব্যৱসায়ত লাভজনক পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি কৈছে। আৰু কৈছে যে আপুনি ভাল এটা অৰ্ডাৰ পাব পাৰে, কৰ্মক্ষেত্ৰত পদোন্নতি লাভ কৰাৰ সম্ভাৱনা আছে, লাভজনক আপোনালোকৰ অৱস্থা থাকিব। নিয়োজিত লোকসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত কোনো গুৰুত্বপূৰ্ণ কৰ্তৃপক্ষক লগ পোৱাৰ সম্ভাৱনা আছে, অতি সোনকালে আপোনালোকে অগ্ৰগতিৰ সুযোগ লাভ কৰিব বুলি কৈছে। এই সময়খিনিত ঘৰত সুখ আৰু শান্তিৰ এটা পৰিৱেশ থাকিব। পৰিয়ালৰ সদস্যৰ পৰা অনুমতি লোৱাৰ পিছতে অতি সোনকালে প্ৰেমৰ সম্পৰ্ক বিবাহলৈ ৰূপান্তৰিত হোৱাৰ সুযোগ পাব বুলি কৈছে। সুস্থ হৈ থাকিবলৈ সংগঠিত হ'ব লাগিব। ঋতু অনুসৰি খাদ্য আপোনালোকে আচৰণ ভাল কৰক বুলি কৈছে আৰু খোৱাবৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰক বুলি কৈছে নিজৰ শৰীৰটোৰ বাবে। নিশ্চয়কৈ ভাল এটা প্ৰতিফলন দেখিব এই মাহত। বিশেষকৈ আনৰ কামত হস্তক্ষেপ নকৰিব এই মাহত। বিশেষকৈ বুধ গ্ৰহে আপোনালোকৰ প্ৰথমতে ৰাশি সলনি কৰিব। সিংহ ৰাশিত বুধ গ্ৰহ আপোনালোকৰ ট্ৰেঞ্জিট হ'ব। মকৰ ৰাশিৰ লোকসকলে সিংহ ৰাশিত বুধ ৰাশি ট্ৰেঞ্জিটৰ দ্বাৰা উপকৃত হ'ব বুলি কৈছে। এই ৰাশিৰ লোকে বিশেষকৈ হঠাৎ এই মাহত আৰ্থিক লাভ কৰাৰ সম্ভাৱনা আছে। আৰ্থিকভাৱে কিছুমান পথ মুকলি হ'ব, কিছুমান অপৰ্চুনিটি আপোনালোকৰ বাবে লৈ আহিছে, গতিকে সেইখিনি ক্ষেত্ৰত কাম কৰক বুলি কৈছে। আৰু কৈছে যে এই ৰাশিৰ লোকসকলে হঠাৎ আৰ্থিক লাভৰ লগতে বিভিন্ন ক্ষেত্ৰত ভাল এটা সফলতা লাভ কৰিব পাৰিব বুলি কৈছে। আবদ্ধ হৈ থকা টকা আপোনালোকে ঘূৰাই পোৱাৰ সম্ভাৱনা আছে বা উদ্ধাৰ কৰাৰ সম্ভাৱনা অধিক বুলি কৈছে। ভ্ৰমণৰ সম্ভাৱনা দেখা পোৱা গৈছে। ব্যৱসায়ৰ লগত জড়িত লোকসকলে বিদেশ ভ্ৰমণলৈ যাব পাৰে। এই মাহত ঋণৰ সমস্যাৰ পৰা সকাহ পাব পাৰে। আপোনালোকৰ ব্যক্তিত্ব মিঠাৰ কৰি অৰ্থাৎ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে। বেয়া কামবোৰ আপোনালোকৰ বিশেষ কামবোৰত মনোনিৱেশ কৰি নকৰিব বুলি কৈছে, অৰ্থাৎ কামত জড়িত নহ'ব। শনি সৈতে সতীৰ সময়ত বিশেষকৈ ঘৰৰ বয়োজ্যেষ্ঠসকলৰ পৰা পৰামৰ্শ লৈ যিকোনো কাম কৰক বুলি কৈছে। ঘৰৰ মানুহখিনিৰ পৰা পৰামৰ্শ লওক, তেওঁলোকৰ পৰা গাইডেঞ্চ লওক, ভাল হ'ব। এই মাহৰ প্ৰতি সোমবাৰে ভগৱান শিৱক বিশেষকৈ আপোনালোকে বিশুদ্ধ জল বা পানীৰে আপোনালোকে অভিষেক কৰক বুলি কৈছে। ইয়াৰ দ্বাৰা আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব। আৰু কৈছে যে আপোনালোকে দান বৰঙণি কৰক বুলি কৈছে, সুন্দৰ প্ৰতিফলন দেখিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ এই মাহত বিশেষকৈ আত্মবিশ্বাসেৰে ভৰি থাকিব, কিন্তু আত্মনিয়ন্ত্ৰিতও থাকিব বুলি কৈছে। খং পৰিহাৰ কৰিব লাগিব। ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, কিন্তু যিকোনো কাম কৰোঁতে খৰখেদাকৈ নহয়, শান্তিপূৰ্ণভাৱে কৰিবৰ বাবে চেষ্টা কৰক। 17 ছেপ্টেম্বৰৰ পৰা ব্যৱসায়ত অধিক কঠোৰ পৰিশ্ৰম কৰিব লাগিব। কঠোৰ পৰিশ্ৰম যেতিয়া কৰিব ব্যৱসায় ক্ষেত্ৰত, এই সময়খিনিৰ পৰা আপোনালোকৰ ব্যৱসায় বহুত বেছি আগবাঢ়ি যাব, বহুত বেছি গ্ৰ' কৰিব বুলি কৈছে। চাকৰি সলনিৰ সুযোগো থাকিব বুলি কৈছে। বন্ধুৰ পৰাও আপোনালোকে বা বন্ধু বান্ধৱীৰ পৰা আপোনালোকে এই মাহত সমৰ্থন পাব, আয় বাঢ়িব বুলি কৈছে। বাহনৰ আৰাম আপোনালোকৰ বৃদ্ধি পাব। বাহন ৰক্ষণাবেক্ষণৰ বিশেষকৈ গাড়ী মটৰৰ ক্ষেত্ৰত আপোনালোকৰ খৰচ পাতি আপোনালোকৰ এই মাহত বৃদ্ধি পাব পাৰে। জীৱন যাপনৰ অভ্যাস অসংগঠিত হৈ পৰিব পাৰে, গতিকে এই ক্ষেত্ৰতো অলপ গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। সম্পূৰ্ণ আত্মবিশ্বাসেৰে আপোনালোকে কামখিনি কৰিব লাগিব। মনত নেতিবাচক চিন্তাবোৰ পৰিহাৰ কৰিব লাগিব। নেতিবাচক চিন্তাবোৰে যাতে ঠাই নাপায় তাৰ প্ৰতি আপোনালোকে সতৰ্ক হৈ থাকিব লাগিব বুলি কৈছে। ছেপ্টেম্বৰ মাহৰ এই সময়খিনি কৈছে যে কৰ্মক্ষেত্ৰত বহুতো পৰিৱৰ্তন হ'ব। আপোনালোকৰ চাকৰিৰ পৰা বিশেষকৈ কিবা সুবিধা পাব পাৰে বা চাকৰিৰ ক্ষেত্ৰত ভাল সমৰ্থন পাব, কিন্তু কথা বতৰা নিয়ন্ত্ৰণ কৰিব লাগিব বুলি কৈছে। আনক কথা কওঁতে সাৱধান হওক বুলি কৈছে আৰু অযথা অপ্ৰয়োজনীয় বিশেষকৈ যুক্তিৰ পৰা আঁতৰি থাকক। বিশেষকৈ আপোনালোকে এটা কথাৰ প্ৰতি ধ্যান ৰাখিব, আনক ভুল প্ৰমিছ অৰ্থাৎ কাৰোবাক কথা দি কথা ৰাখিব নোৱাৰিলে কথা নক'ব বুলি কৈছে। অৰ্থাৎ বিশেষকৈ আপোনালোকে যিটো কৰিব পাৰে সেইখিনিহে কৰক বুলি কৈছে। আনক আপোনালোকে অপ্ৰয়োজনীয়ভাৱে কথা নিদিব। কৰ্মৰ ক্ষেত্ৰত আপোনালোকে সক্ৰিয় হৈ থাকিব। কিছুমান ব্যক্তি আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'বৰ বাবে চেষ্টা কৰিব পাৰে। সকলো দিশৰ প্ৰতি ধ্যান ৰাখিব। বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে জনাব। যদি আপোনালোকে আমাৰ এই চেনেলটো নতুনকৈ আজি চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। দিনটো সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক আপোনালোকৰ। ওম নমঃ শিৱায়, জয় হনুমান, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়।